হেল্ল' এভৰিওৱান, কি খবৰ সকলোৰে? আশা কৰোঁ সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ আপোনালোকৰ মৰম আৰু আশীৰ্বাদত। আজি মই এটা ভিডিঅ' লৈ আছোঁ আপোনালোকৰ কাৰণে, উপকাৰী হ'ব ভিডিঅ'টো। আৰু মই এজোপা লতাৰ বিষয়ে আপোনালোকক আজি জনাম। আৰু লতাবিধৰ মানে হয়তো বহুতে জানে, আৰু লতাবিধৰ বিষয়ে জানিলে হয়তো আপোনালোকেও আচৰিত হৈ যাব। এবিধ লতাত ইমান ঔষধি গুণ যুক্ত হৈ আছে আৰু আপোনালোকেও হয়তো আচৰিত হ'ব এইবিধ লতাৰ বিষয়ে যদি আপোনালোকে গম পায়। আৰু এতিয়া চাওকচোন লতাবিধৰ বিষয়ে মই কি কি কওঁ। ভেদাইলতাৰ মই প্ৰথমতে পৰিচয়টো কৰাই দিছোঁ আপোনালোকক। ভেদাইলতাক মানে আমি ভেদাইলতা বুলি কওঁ, কিছুমানে ভেবেলি বুলি কয়, কিছুমানে ভেদালিলতা বা পাদৈলতাও বুলি ইয়াক কোৱা হয়। আপোনালোকে হয়তো গম পায় বহুতৰ মানে বিভিন্ন নাম বিভিন্ন ঠাই অনুযায়ী। আৰু ভেদাইলতা হৈছে এবিধ মিহি মানে বাওঁফালে পাক খাই বগোৱা আৰুহিলতা। ইয়াৰ ডালপাতবোৰ বহুত বেয়া গোন্ধায় আৰু কেচেমা কেচেমা গোন্ধায়, হয়তো আপোনালোকে গম পায় যিসকলে ভেদাইলতা খাইছে। আৰু ইয়াৰ পাত হৈছে 5-12 চেণ্টিমিটাৰলৈকে ডাঙৰ আৰু 2-7 চেণ্টিমিটাৰলৈ বহল হয়। পাত ডিম্বাকাৰ বা বল্লমাকাৰ, কুশাগ্ৰ, অচিন্ন, কলাযুক্ত আৰু নিমজ। ফুলবোৰ কজলা বৰণৰ, আগ ৰঙচুৱা, ফলটো ৰঙা আৰু দীৰ্ঘ বৃত্তজ। ফুলবোৰ জুলাই মাহৰ পৰা অক্টোবৰ মাহত ফুলে আৰু শীতকালত ইয়াৰ ফল ধৰে। এতিয়া মই আহোঁ ভেদাইলতাৰ ঔষধি গুণসমূহ। ভেদাইলতা দুবিধ উপক্ষাৰ পোৱা যায় আৰু এই লতাবিধত কাৰ্বন ডাই ছালফাইড থকাৰ হেতুকে বেয়া গোন্ধায়। আপোনালোকে হয়তো গম পালে ইয়াত এই লতাবিধ কিয় ইমান বেয়া গোন্ধায়। ইয়াত আছে কাৰ্বন ডাই ছালফাইড থকা হেতুকে ই বহুত বেয়া গোন্ধায়। গৰম কৰিলে ইয়াৰ গোন্ধটো নাইকিয়া হৈ যায় আৰু সেয়ে মানে আমি ৰান্ধি খাওঁ, প্ৰায়ে ৰান্ধি খালে ভেদাইলতাৰ আগৰ বেয়া গোন্ধটো নাইকিয়া হৈ যায়। আৰু আমি চাটনি বনায়ো খাওঁ ভেদাইলতা, বহুতে নেখায় কিন্তু ভেদাইলতা পকৰি খাবলৈও ভাল যিহেতু খুন্দি পালে। আৰু ইয়াৰ পাত আৰু শিপা হৈছে বহুত শক্তিকাৰক। পাতৰ ৰস হৈছে ৰক্তৰোধক, পাচক বিষ আৰু বাত বিষ নাশক। আৰু এতিয়া আমি আহোঁ কি কি ৰোগত কেনেদৰে আমি ভেদাইলতা ব্যৱহাৰ কৰোঁ। এবাৰ আহকচোন আমি ভেদাইলতাৰ কি কি ৰোগত ব্যৱহাৰ কৰোঁ জানো আহক। নম্বৰ 1 হৈছে ভেদাইলতাৰ গুটিৰে দাঁত ঘঁহিলে দাঁত কলা পৰে, যদিও ই দাঁতৰ বিষৰ মহৌষধ। পেটৰ অসুখ বা দুৰ্বল ৰোগীক ভেদাইলতাৰ আঞ্জা খাবলৈ দিয়া হয়। আঞ্জা বা মানে আঞ্জা বুলি কোৱা হয় কিছুমানে, ধৰা ভেদাইলতাৰ মানে চব্জি খাবলৈ দিয়া হয়। অৰ্চবেদনা আৰু অৰ্চৰ ৰক্তক্ষৰণৰ ভেদাইলতাৰ ৰস আৰু কেঁচা হালধিৰ ৰস নিয়মিত খাবলৈ দিয়া হয়। তাৰ পৰা আহিছে ভেদাইলতাৰ ৰস আৰু কাঁচকল একেলগে ভাজি খালে আমাশয় আৰোগ্য হয়। অৱশ্যে মাত্ৰাৰ আধিক্যত কোষ্ঠকাঠিন্য হ'ব পাৰে, এইটো হয়তো গম পাইছে আপোনালোকে কি কৈছোঁ। শৰীৰৰ কোনোবা অংগ পংগু হৈছে, কিছু স্পৰ্শকাতৰতা সম্পূৰ্ণ লোপ পোৱা নাই, তেনে অৱস্থাত ভেদাইলতাৰ ৰস মালিচ কৰিলে বা সেৱন কৰিলে তেনে পংগু অংগ ক্ৰমে আৰোগ্যৰ পথলৈ অহা দেখা যায়। প্ৰস্ৰাৱ বেদনাত ভেদাইপাতৰ ৰস কেঁচা গাখীৰত মিহলাই নিয়মিত কিছুদিন খালে প্ৰস্ৰাৱ বেদনা ৰোগ মানে ভাল হোৱা দেখা যায়। আৰু ভেদাইলতাৰ ৰস এৰী তেলত মিহলাই পুৱা খালে বাত বিষ আৰোগ্য হয়। তাৰপৰা আহিলোঁ আমবাত ৰোগত এফুটা নহৰুৰ লগত ইয়াৰ ৰস চুবাই খাবলৈ দিয়া হয় আৰু চুবাই খাব লাগে। হঠাৎ কেতিয়াবা দাঙিবলৈ গৈ বা কোনোবাফালে চাওঁতে হীৰা সংকোচন ঘটি অসম্ভৱ বিষ হ'লে ভেদাইলতা পাতৰ ৰস তিল তেলত মিহলাই ঘঁহিলে বিষটো অলপ হ'লেও কমা যায়, আপোনালোকে চাব কৰি। আৰু হৈছে শেষৰটো হৈছে সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত বদ হজমত ভেদাইলতা পাতৰ ৰস খাবলৈ দিয়া হয়। আৰু বয়সস্থ লোকসকলে ভেদাইলতা সিজাই খালে এই দুখ আঁতৰে। আৰু ভেদাইলতা আমি মাছৰ লগতো বনাই খাওঁ, মাছৰ জোল বহুত ভিটামিন আছে। ভেদাইলতা সৰু ল'ৰা ছোৱালী যিহেতু খাব নোৱাৰে, এনেই তেহেঁতক বৰ চৰ বনাই দিলে সিহঁতে খাব পাৰে। এইকেইটাই আছিলে আজিৰ ভিডিঅ'টো, ভেদাইলতাৰ বিষয়ে মই ক'লোঁ আৰু আজি ইমানতে মোৰ ভিডিঅ'টো সামৰি দিছোঁ।